টেট লেভেল রিক্রুটমেন্ট কমিশনের দ্বারা তৃতীয় আর চতুর্থ বর্গর যি নিযুক্তি ইতিমধ্যে ঘোষণা করা হয়েছে, নিযুক্তি প্রাপ্ত হয়েছে, তেখেতসকলৰ ভিতৰত বিশেষভাৱে সক্ষম প্ৰাৰ্থীৰ বাবে সংৰক্ষিত পদৰ বিপৰীতে যিসকলে নিযুক্তি পাইছে সেইসকলক আমি খৰতকীয়াকৈ অহা 26 মে'ৰ আগতেই নিৰ্দিষ্ট পদৰ বিপৰীতে এপইণ্টমেণ্ট দিবলৈ বিচাৰিছোঁ। কাৰণ পূৰ্বতে ই এক দীঘলীয়া ব্যৱস্থা হয়, আনসকলে এপইণ্টমেণ্ট পায় আৰু তেখেতসকলে তেখেতসকলৰ প্ৰমাণপত্ৰৰ পুনৰীক্ষণ কৰিবৰ কাৰণে যথেষ্ট দিন অপেক্ষা কৰিব লাগে। সেয়ে মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে আমি এই প্ৰতিগৰাকী প্ৰাৰ্থীৰ প্ৰমাণপত্ৰৰ পুনৰীক্ষণৰ বাবে 15 মে'ৰ পৰা 22 মে'লৈ এই সপ্তাহজোৰা এক বিশেষ পুনৰীক্ষণ কাৰ্যসূচী আমি ইয়াত গ্ৰহণ কৰিছোঁ গুৱাহাটী মেডিকেল কলেজত। যিসকল চিকিৎসা বিভাগত হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টত যিসকলে বা MER মেডিকেল এডুকেশ্যন এণ্ড ৰিচাৰ্চ ইয়াৰ আটাইকেইটা ডাইৰেক্টৰ যিসকলে পাইছে সঞ্চালকাল, তেখেতসকলৰ কাৰণে আমি 22 তাৰিখটো ৰাখিছোঁ। আৰু কোনোবাই যদি কিবা কথাত এইকেইদিনত মিছ কৰে, কিবা কথাত থাকি যায়, তেতিয়াহ'লে এইসকলক আমি 22 তাৰিখে আহিবলৈ কওঁ। মানে যদি ইয়াত 15 তাৰিখৰ পৰা হোৱাৰ ভিতৰত হওক, 16 তাৰিখে হওক, 17, 18, 19, 20লৈকে কোনোবাই যদি এজন দুজন কেনেবাকৈ ৰৈ গৈছে, তেওঁলোকক আমি ক'ম যে তেওঁলোক 22 তাৰিখে আহক। আৰু বাকীসকলৰ ক্ষেত্ৰত বাকী 22 তাৰিখে বিশেষভাৱে স্বাস্থ্য বিভাগৰ পৰা যিসকলে নিযুক্তি পাইছে, যোৱাকালি ফলাফল ঘোষণা হৈছে আৰু 4-5 দিনৰ ভিতৰত আৰু ফলাফল ঘোষণা হ'ব, তেওঁলোকে 22 তাৰিখে ইয়ালৈ আহিব।